नमस्कार, आपुनि चाइ आछे द प्राइम शो। मैं जयंत माधव गोस्वामी। द प्राइम शो आज दिन कईबाटा गुरुत्वपूर्ण विषय ऊपर सविस्तारे आलोचना करिम। तार भितर आम जो प्रथम तो खबर कौं सैयासर तथा विश्वबासर आज एक ऐतिहासिक क्षण, क्यनो प्रथमबार दुई सहस्राधिक गणखर्ग एकेलगे ज्वलाई दिया हुइछे। बोकाखाटत राजहुवा खेलपथारत मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मार उपस्थितित 2479 गणखर्ग 1980 सनर पुरा मजूद कर रखा एक गणखर्ग समूह आज एकेलगे ज्वलाई दिया हुइछे, एक ऐतिहासिक क्षण अहमबासीर बाबे। आरु एक कार्य समापन कर एक विशेष बार्ता आज विश्व गण दिवस दिना एक विशेष बार्ता दी चेस्ा कर समग्र विश्वबासर सम्मुख, क्यों एशिंगिया गड़े जीत विख्यात। एशिंगिया गड़र चूरांग बेपार अब्याहत आज विगत समय सकुए जानू गड़र चूरांग बेहा गड़र खड़गर आंतराष्ट्रीय बजार आज बजार रोध कर बहु चेस्ा चल रहा है। यह बजार उत्खात चूरांग शिकारीक उत्खात विभिन्न अभियान चलते और तेने समय गड़र खड़गक ली भ्रांत धारणा बा उरा बातरी आसे अंधविश्वास आसे सी सको आज जुई जेन एक दाह चेस्ा कर समग्र विश्वबासर सम्मुखक एक शक्तिशाली बार्ता प्रेरण प्रयास कार्यसूचर जरिए। बोकाखाटत आज जेन राज्य मर्यादार दाह हल प्राय आढ़ई हजार गणर खर्ग। आम प्रथम आग बढ़ा लैसो एक रिपोर्ट। और एनेदरे छखनको चितात दबदबको ज्वलि उठिल दुई सहस्राधिक गणर खर्ग। एक विशाल आयोजन, एक अभिलाषी आयोजन आज विश्व गण दिवस दिना यह कार्यसूची हाथ ला हल और यार जरिए चूरांग शिकारी सकलको एक प्रकार सकियनी प्रदान करिले मुख्यमंत्री डॉक्टर हिमंत विश्व शर्मा। चूरांग शिकारीक नाकि लगभग विभिन्न अभियान चलते और विभिन्न समय गण हत्या कर गण हत्या कर चूरांग शिकारी कबलपरा जब्द कर गड़खर्ग समूह आज एकत्रित बोकाखाटत ज्वलाई दिया हल और आज विश्व गण दिवस दिना देश प्रथम बार दाहन हल एक बृहत् गणखर्ग। दृष्टान्तमूलक कार्यपन्थार उद्योग लगे खुद मुख्यमंत्री हिमंत विश्व शर्मा। गणर खर्ग दाहन कर मुख्यमंत्री कले यार जुगे दूर हम गणर खर्ग सन्दर्भ थका भ्रांत धारणाओ। विश्व गड़ दिवस दिना दाह हल प्राय आढ़ई हजार गड़र खर्ग। एक खर्गदाह कार्यसूची सम्पन्न कर उद्योग लख्यमंत्री हिमंत विश्व शर्मा कले खर्गर प्रति माय आजिरे त्याग कर
গড়ৰ খৰগৰ প্ৰতি থকা ভ্ৰান্ত ধাৰণা আৰু অন্ধবিশ্বাস দূৰ কৰিবলৈকে সমগ্ৰ বিশ্বলৈ ইয়াৰ যোগেদি আগবঢ়োৱা হৈছে এক বাৰ্তা। দুটা বাৰ্তা আমাৰ বিশ্ববাসীয়ে পায় যে অসমে গড়ৰ খৰগৰ ওপৰত কেতিয়াও বেহা বেপাৰ নকৰে, আৰু দ্বিতীয়তে অসমে গড়ৰ খৰগৰ পৰা ঔষধি উৎপন্ন হয় সেই কথাক অসমবাসীয়ে বিশ্বাস নকৰে। মৃত গড়ৰ খৰগ আপুৰুগীয়া নহয়, ইয়াক আমি বৈদিক প্ৰথাৰে বা আন প্ৰথাৰে আমি আনখন পৃথিৱীলৈ আমি পঠিয়াই দিম। আমাৰ কাৰণে আপুৰুগীয়া হ'ল জীৱন্ত গড়, আৰু জীৱন্ত গড়ৰ ওপৰত সুশোভিত সেই গড়ৰ খৰগ। আজি কিছুমানে মোক কৈছে গড়ৰ খৰগ দিৱসৰ দিনাখনেই আৰু গড়টো জ্বলা খৰগ জ্বলোৱা ভাল হ'ব নেকি? আজিৰ দিনটোতেই ভাল হ'ব, কাৰণ আমি মৃত খৰগৰ ওপৰত মায়া মোহ আমি এৰিব লাগিব, কাৰণ মৃত খৰগৰ ওপৰত মায়া মোহ মানে ক'ৰবাত বিক্ৰী কৰি দিয়াৰ পৰিকল্পনা। কোনোবা দিনা আমাৰ ট্ৰেজাৰীৰ পৰা ক'ৰবাত বিক্ৰী হ'ব, কোনোবা দিনা কোনোবাই খৰগৰ জেগাত আন বস্তু ৰাখি দিব, আৰু অসমৰ পৰা লাহে লাহে বদনাম হ'ব যে চৰকাৰৰ সংৰক্ষিত গৰু বাহিৰলৈকে ওলাব পাৰে। গড়ৰ খৰগ কিয় জ্বলোৱা হ'ল তাৰ উত্তৰ দিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কিছুমানে মোক কৈছিলে যে ছাৰ গোটেই খৰগখিনি বিক্ৰী কৰি দিলে আমি বহুত টকা পাম। আমি কেতিয়াও যেনেকে মানৱ দেহৰ অংগ পতংগৰ আমি ব্যৱসায় নকৰোঁ, আমি বন্যপ্ৰাণীৰো অংগ পতংগৰ আমি ব্যৱসায় নকৰোঁ, কাৰণ তাক আইনেও নকয়, আমাৰ সভ্যতা সংস্কৃতিয়েও নকয়। আজিৰ দিনটোত আমি 2479টা গড়ৰ খৰ্গ আমি ইয়াতে জ্বলাই দিলোঁ। গড়ৰ খৰ্গ দাহন কৰি চোৰাং চিকাৰীক মুখ্যমন্ত্ৰীয়ে দিলে সকিয়নি। চোৰাং চিকাৰীয়ে মাৰিব বুলি মই নাভাবোঁ। চোৰাং চিকাৰীবিলাকেও জানে যে অসম চৰকাৰ কেতিয়া কি পজিশ্যনত আছে। ইয়াতে ইয়াৰ পৰা গড় মাৰিব গ'ল বাছি যোৱাটো ইমান সহজ এতিয়া নহ'ব। মই তেওঁলোকক ভাল কৰি বুজাই কৈছোঁ আৰু তেওঁলোকে বুজিব যে এতিয়া কথাবিলাক বেলেগ হৈছে, আগৰ দৰে নহ'ব। আমাৰ সেই পুৰণা দিনবিলাকৰ কথা আমি মনত পেলাব নালাগে, পৰিৱৰ্তন হৈছে। গতিকে চোৰাং চিকাৰৰ পৰা খৰ্গ আহিব তাক মই নাভাবোঁ। মুখ্যমন্ত্ৰীয়ে ক'লে বিশ্বৰ ভিতৰত দ্বিতীয়টো ডাঙৰ খৰ্গ আমাৰ মাজত আছে। গড়ৰ খৰ্গ সংৰক্ষণৰ বাবে কাজিৰঙাত স্থাপন কৰা হ'ব সংগ্ৰহালয়। বিশ্বৰ ভিতৰত দ্বিতীয়টো দীঘল গড়ৰ খৰ্গ, এই বিশ্বৰ ভিতৰত আটাইতকৈ দীঘল গড়ৰ খৰ্গটো আমাৰ মাজত আছে, আৰু আটাইতকৈ ওজন 3.5 কেজিৰো গড়ৰ খৰ্গ এটা আমাৰ মাজত আছে। এই গোটেই খৰ্গবিলাক আমি কাজিৰঙাত এটা বন্যপ্ৰাণীৰ এটা সংগ্ৰহালয় সৃষ্টি কৰিব খুজিছোঁ, মিউজিয়াম এটা কৰিব খুজিছোঁ, আৰু এই মিউজিয়ামত এই খৰ্গকেইটা আমি সংৰক্ষণ কৰিম, যাতে ইয়াৰ পৰা বৈজ্ঞানিক ষ্টাডি যদি কিবা প্ৰয়োজন হয় কৰিব পাৰে। যিসকলে গড়ৰ খৰ্গৰ নান্দনিক শোভা তাক যি ল'ৰা ছোৱালীয়ে চাব খোজে ওচৰৰ পৰা আহি চাব পাৰিব। এই খৰ্গদাহন কাৰ্যসূচীৰ পূৰ্বে বোকাখাট কোষাগাৰৰ পৰা 32টা বাকচত ষ্টেডিয়ামলৈ অনা হয় খৰ্গসমূহ। 1980 চনৰ পৰাই ৰাজ্যৰ বিভিন্ন কোষাগাৰত এই পৰ্যন্ত সংৰক্ষণ কৰা হৈছিল 2623টা গড়ৰ খৰ্গ। লক্ষণীয়ভাৱে উচ্চতম ন্যায়ালয়ে বহু বছৰ আগতেই বন্যপ্ৰাণীৰ শৰীৰৰ অংগসমূহ জ্বলাই দিয়াৰ নিৰ্দেশ দিছিল। পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ তৎপৰতাত প্ৰথমবাৰলৈ কাৰ্যকৰী হ'ল তেনে নিৰ্দেশ। বোকাখাটৰ পৰা প্ৰদ্যুৎ মহন্ত আৰু গৌতম বৰাৰ সহযোগত ভাস্কৰজ্যোতি হাজৰিকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আৰু এইখিনি মুহূৰ্তত আমাৰ সৈতে ফোন লাইনত সংযুক্ত হৈ আছে বিশিষ্ট পৰিৱেশবিদ তথা প্ৰকৃতিবিদ মুবিনা আখতাৰ বাইদেউ। বাইদেউ, আপোনাক স্বাগতম জনাইছোঁ। বহুদিনৰ পৰা আমি জানো যে আপুনি এই বিষয়টোত যথেষ্ট ওতঃপ্ৰোতভাৱে জড়িত হৈ আহিছে, বহুতো লিখা মেলাও কৰিছে অসমবাসীৰ বাবে বা বিশ্ববাসীৰ বাবে। আজি বিশ্ব গড় দিৱসৰ দিনা এক ঐতিহাসিক ক্ষণ যে প্ৰথমবাৰৰ বাবে সৰ্ববৃহৎ পৰিমাণৰ গড়ৰ খৰ্গ একেলগে জ্বলাই দিয়া হ'ল। কোৱা হৈছে যে বহু বাৰ্তা, আজি ইতিবাচক বাৰ্তা আজি এই কাৰ্যসূচীৰ জৰিয়তে প্ৰেৰণ কৰা হৈছে। আপোনাৰ পৰা জানিব বিচাৰিম এই সমগ্ৰ পৰিকল্পনা কিমান দিনীয়া আছিল, কেনেদৰে পৰিকল্পনা কৰা হ'ল। এই প্ৰচেছটো আচলতে আৰম্ভ হৈছে
আপোনাৰ 2009-10 চন মানৰ পৰাই মানে সেই সময়ত এটা কথা হৈছিল 2009 বৰ্ষত তেতিয়াৰ চৰকাৰে আচলতে এই আমাৰ যিবিলাক মালখানাত থকা গড়ৰ খৰ্গ সেইবোৰ তেওঁলোকে বিভিন্ন দেশৰ মানে সংগ্ৰহালয়লৈ প্ৰেৰণ কৰাৰ লগতে তেওঁলোকে এনেকুৱা এটাও ডিচিশ্যন লৈছিল যে সেইবোৰ আমাৰ যিবিলাক ভিজিটিং ষ্টেট ডিগনিটেৰিজ হ'ব তেওঁলোকক মানে মেমেণ্টো হিচাপে তেওঁলোকে দিব কিন্তু সেই কথাটোত আমি সকলোৱে আপত্তি দৰ্শাইছিলোঁ আৰু সেই সময়ত মোৰ মনত আছে আমি বা আন আন এন জি অ' তেওঁলোকে আমি অনমোল কুমাৰ বুলি যিজন ডি জি আছিল তেতিয়া এম অ' ই এফত আমি তেওঁলোকলৈ চিঠি লিখিছিলোঁ যে এই মুভটো খুব বেয়া হ'ব আচলতে আৰু আমি এটা কথা লগতে কৈছিলোঁ যে এইটো গোটেই বিশ্বতে এটা নিয়ম আছে যে এনিমেল ট্ৰফি এইটো ডিষ্ট্ৰাকশ্যন কৰা হয় মানে বাৰ্ণ কৰা হয় ষ্টক পাইলত আমি কেনিয়াটো দেখা পাইছিলোঁ হাতীৰাত জ্বলোৱা হৈছিল ঠিক তেনেকে গড় খৰ্গ জ্বলোৱাৰো উদাহৰণ আছিল বা এনেকুৱা বিভিন্ন ধৰণৰ এনিমেল ট্ৰফি কাৰণ আমি সকলোৱে জানো যে ৱাইল্ড লাইফ ট্ৰেডটো আমি যিমানে চেষ্টা কৰোঁ আমি আচলতে যেতিয়ালৈকে এই যে এনিমেল পাৰ্টছবোৰ ইহঁতক মানুহৰ মনত যিবোৰ ভ্ৰান্ত ধাৰণা কিছুমান আছে কুসংস্কাৰমূলক যে তাত কিবা এফ্ৰডিজিয়াক থাকে তাত কিবা কেঞ্চাৰৰ কাৰণে কিবা তেনেকুৱা ধৰণৰ দৰৱ থাকিব পাৰে এই যে ভ্ৰান্ত ধাৰণাবোৰ এইবোৰ আচলতে মষিমূৰ নকৰালৈকে আমি এই ৱাইল্ড লাইফ ট্ৰেডটোৰ ওপৰত কেতিয়াও আমি তাৰ মানে হেৰি পাব নিয়ন্ত্ৰণ পাব নোৱাৰোঁ গতিকে সেই সময়ত আমি এই কথাটো খুব গুৰুত্ব দি পেলাই চৰকাৰক লিখিছিলোঁ আৰু মই কেইবাটাও সেই সময়ত মোৰ গ্ৰীণ ৰিপৰ্টিং কলমত তিনিটামান মই একেলেথে আৰ্টিকেল লিখিছিলোঁ মই কৈছিলোঁ যে এইবোৰ আমি আচলতে জ্বলোৱা উচিত কাৰণ সেই সময়ত মই দেখিছিলোঁ 2007-08 বৰ্ষত ৱেষ্ট বেংগলতো তেনেকুৱা কিছু এনিমেল ট্ৰফি জ্বলাই দিয়া হৈছিল তাৰপাছত দেখিলোঁ বন বিভাগে তেওঁলোকে ক'লে যে তেওঁলোকে আফটাৰ ভেৰিফিকেশ্যন এই ৰাইন হৰ্ণখিনি তেওঁলোকে পুৰি পেলোৱাৰ ব্যৱস্থা কৰিব আৰু সেই সময়ত 2010 বৰ্ষত মোৰ মনত আছে 28 ফেব্ৰুৱাৰী বা তাৰপিছত মাৰ্চ মাহতো সেই সময়ত তেওঁলোকে কৈছিল তেতিয়া বোধহয় আমাৰ মালখানাসমূহত টোটেল 1600 মান গড় খৰ্গ আছিল আৰু এটা প্ৰচেছ আৰম্ভ হ'ল তেতিয়া ভেৰিফাই কৰি পেলাই সেইখিনি জ্বলোৱাৰ কিন্তু সেই সময়ত যে কোনোবাই পি আই এল কৰিছিল তেওঁলোকে যিসকলে পি আই এল কৰিছিল তেওঁলোকে কৈছে যে তেওঁলোকৰ সন্দেহ আছিল যে মানে বন বিভাগে আচলতে বাঁহৰ মূৰাকে জ্বলাই দিব নেকি মানে হেৰি মানে গড় খৰ্গৰ ঠাইত গতিকে বিভিন্ন ধৰণৰ সন্দেহ প্ৰকাশ কৰিছিল কৰি এই গোটেই বিষয়টো আদালতৰ মজিয়া পাইছিলগৈ অৱশেষত এই সকলোবোৰ অৱসান হ'ল হৈ 2016 বৰ্ষৰ পৰা আমি দেখিলোঁ এখন চেণ্ট্ৰেল কমিটি কৰা হ'ল আৰু সেই কমিটিৰ নেতৃত্বত অবজাৰ্ভাৰ লৈ পেলাই বন বিভাগে বিভিন্ন ধৰণে এই ভেৰিফিকেশ্যন প্ৰচেছটো আগবঢ়াই নিলে আৰু এই 2010 বৰ্ষৰ পৰা 2020 বা 2021 বৰ্ষলৈকে আমি দেখিলোঁ এই 10টা বছৰত আমি আৰু 1000 খৰ্গ আমাৰ মালখানাসমূহত মানে বৃদ্ধি পালে গতিকে সেই 1600 পৰা গৈ পেলাই এতিয়া আমি সেইদিনাখন শেষ গন্তি কৰিছিলো 2573টা খৰ্গ গতিকে এই গোটেইখিনি আচলতে জ্বলোৱাৰ যিটো সিদ্ধান্ত কৰা হৈছিল তাৰ লগত এইটো কৰা হৈছিল যে যিখিনি খুব অক্ষত অৱস্থাত আছে বা যিখিনি অকণমান বৈশিষ্ট্যপূৰ্ণ সেইখিনি তেওঁলোকে মানে ভৱিষ্যত প্ৰজন্মই যাতে দেখা পায় গতিকে যে আমাৰ আমাৰ ইয়াতো এনেকুৱা ধৰণৰ খৰ্গ থকা গড় আছিল এনেকুৱা ধৰণৰ এটা শিক্ষামূলক বাৰ্তা দিবৰ কাৰণে আমি সেইটো প্ৰিজাৰ্ভেশ্যনৰ কাৰণে সকলোৱে ক'লে আৰু সেইটো এতিয়া 94টা গড় খৰ্গ তেনেকৈ ৰাখি বাকীখিনি আজি এটা মানে দাহনক পৰ্ব শেষ হ'ল আপোনালোকে সকলোৱে দেখিছে আৰু মই ভাবোঁ দিছ ইজ এ ভেৰি পাৱাৰফুল মেছেজ গোটেই বিশ্বতে এইটো এটা মেছেজ গৈছে বিশেষকৈ আমাৰ কাষৰীয়া চাউথ ইষ্ট এছিয়ান কাউণ্ট্ৰিজ লাওচ হওক ভিয়েটনাম হওক আৰু চীন হওক এই তিনিখন বিশেষকে দেশৰ কাৰণে আজি আমাৰ আপুৰুগীয়া এশিঙীয়া গড় বিপদমুক্ত বুলি এতিয়াও ক'ব নোৱাৰো যদিও তাৰ ষ্টেটাছটো এণ্ডেঞ্জাৰ্ডৰ পৰা ভালনেৰেবললৈ আহিল কিন্তু তথাপিও যদি সেই মাৰ্কেটখনৰ ওপৰত আমি নিয়ন্ত্ৰণ পাব নোৱাৰো এই ভাবুকিটো সদায়েই থাকিব তাৰ ওপৰত গতিকে আজি এটা মেছেজ দিয়া হ'ল গোটেই পৃথিৱীকে কাৰণ যিসকলে গড় খৰ্গ কিনে তেওঁলোকেতো এই ভ্ৰান্ত ধাৰণাৰ বশৱৰ্তী হৈয়েতো গড় খৰ্গটো কিনে যে হয় তাত কিবা ঔষধি গুণ আছে কিন্তু যেতিয়া ইমানখিনি গড় খৰ্গ জ্বলাই দিয়া হ'ল একেলগে সেই মেছেজটো গ'ল যে নহয় ইয়াত কোনো ধৰণৰ ঔষধি গুণ নাই গড় শিঙত কোনো ধৰণৰ ঔষধি গুণ নাই আৰু সেইটো আজি বাৰে বাৰে তাত সকলোৱে কৈছিল কাৰণ আমি যেতিয়া তাত ৰৈ আছিলোঁ তেতিয়া আমি চুলি পোৰাৰ দৰে গোন্ধ পাইছিলোঁ আৰু এই কথাটো বাৰে বাৰে বিভিন্ন ষ্টাডিজতো কৈ আহিছে যে গড়ৰ খৰ্গ
যিহেৰে গঠিত মানে ক্রেয়াটিন বা আমার চুলি বা নখত যেটো মানে হেৰি থাকে সেই একে ধরনের পদার্থরে গতিকে সেই কথাটো আজি প্রতিষ্ঠিত হল আর আমার অসমৰ পৰা গোটেই বিশ্বলৈ মই ভাবো চীনলৈকো এটা মেসেজ গল যে আমি এই ভ্রান্ত ধারণাবিলাকক কেতিয়াও প্রশ্রয় নিদো আর আমি আমার গড় সুরক্ষার স্বার্থত আমি আজি এইখানে বিসর্জন দিছো আর লগতে গোটেই বিশ্বক জানাব খুঁজো যে এই এনিমেল প্রোডাক্টস আমার কারণে এশিঙিয়া গড়টো আপুরুগিয়া আমার সম্পদ আমার গৌরব কিন্তু মৃত গড়টোর খড়গটোর আসলে আমার কারণে মূল্যহীন গড়টোর খড়গটো গড়টোত থাকালেকে সেটো এটা গুরুত্ব আছে আমার কারণে নহয় গড়টোর কারণে কারণ তার ডিফেন্সিভ মেকানিজম হি গড়টোরে নিজে খড়গটোরে গড়টোরে নিজের সুরক্ষা মানে সি নিজকে হেৰি করে সুরক্ষিত করে বা কিন্তু গড়ৰ যদি খড়গটোৱে নাথাকে তেতিয়াহলে সি ধৰি লওক সেই যুঁজ বাগৰ কৰাত তাৰ অসুবিধা হয় এনেকুৱা হয় আৰু গড়ৰ খড়গটোৱে আকৌ তাৰ কাৰণে বৈৰী হোৱাৰ দৰে হয় গতিকে জীৱন্ত গড়ৰ দেহত যেতিয়ালৈকে খড়গটো থাকিব তাৰ সি শোভাবৰ্ধন কৰিব কিন্তু যেতিয়াই গড়টো নাথাকিব খড়গটোক আমি সাঁচি ৰখাৰ কোনো অৰ্থ থাকিব নোৱাৰে মই দেখিছো বিভিন্নজনে বিভিন্ন ধৰণৰ মতানৈক্য কৰিছে ছ'চিয়েল মিডিয়াত অৱশ্যে মই তাতে নাই কিন্তু মই দেখিছো যে বহুকেইজন আমাৰ বিজ্ঞ বন বিভাগৰ মানে আগৰ মানে বিষয়া তেওঁলোকেও কৈছে যে এই কথাটো আসলে কিমান ভাল হল তেওঁলোকে এটা সন্দেহ প্রকাশ কৰিছে কিন্তু মই পিছত গম পাইছো যে তেওঁলোকে যিটো কথা কৈছে সেইটো আসলে তেওঁলোকৰ তাত এটা ইমোশনেল এটেচমেন্ট যে তেওঁলোকে ইমান দিনে যিটো মানে আমাৰ সংৰক্ষণ প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ থাকিল তেওঁলোকে নিজৰ দেহাৰ ঘাম পেলাই তেওঁলোকে কাজিৰঙাৰ সেই গড়কেইটাক সুৰক্ষা দিয়া আজি 100 বছৰীয়া আমাৰ যিটো এক সংৰক্ষণৰ ইতিহাস এইটোত যিসকলৰ আজি বহুতেই কৈছে যিসকল শ্বহীদ হৈছে বনৰক্ষী হওক বা বিভিন্ন বিভিন্নজনে গড় সুৰক্ষাৰ স্বাৰ্থত প্ৰাণ পৰ্যন্ত বিসৰ্জন দিছে গতিকে তেওঁলোকে অকণমান ইমোশ্যনেল হোৱাটো মই ভাবো স্বাভাৱিক কিন্তু আমি যদি লাৰ্জাৰ কনটেক্সটত কথাটো চাওঁ তেনে মই ভাবো যে এইটো এটা আটাইতকৈ আদৰণীয় পদক্ষেপ আৰু আজিয়ে যদি আমি হয়তো তাৰ ইম্পেক্টটো কিমান দেখিম ক'ব নোৱাৰো বাট ইন দ্য ফিউচাৰ এইটো এটা সুদূৰ প্ৰসাৰিত প্ৰভাৱ পেলাব বিশেষকৈ এই ক্লেণ্ডেষ্টাইন মাৰ্কেটখন লাহে লাহে নাইকিয়া হৈ যোৱাৰ ক্ষেত্ৰত হয় ধন্যবাদ বাইদেউ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি বিস্তাৰিত ৰূপত এইখিনি কথা আপুনি আমাক জনাইছে যিহেতু ভেৰিফিকেশ্যন প্ৰক্ৰিয়াত আপুনি ওতঃপ্ৰোতভাৱে জড়িত আছিল বিশেষকৈ গুৱাহাটী আৰু গোলাঘাটৰ ক্ষেত্ৰত আপুনি ভেৰিফিকেশ্যনত জড়িত আছিল আৰু ইয়াৰ লগে লগে এই বাৰ্তা প্ৰেৰণ কৰা হৈছে যে আৰু ইয়াৰ লগে লগে এক সুদূৰ প্ৰসাৰী প্ৰভাৱ পৰিব এই সমগ্ৰ বিষয়টোত অশেষ ধন্যবাদ বাইদেউ এইখিনি সময় আপুনি আমাক দিয়াৰ বাবে আৰু ইয়াৰ লগে লগে এই বাৰ্তাই প্ৰেৰণ কৰা হৈছে যে অন্ধবিশ্বাসৰ কবলৰ পৰা আঁতৰাব লাগিব সকলোকে আৰু তাৰ সমান্তৰালকৈ চোৰাং চিকাৰ বন্ধ হ'ব লাগিব এই সকিয়নি প্ৰদান কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজিৰ এই কাৰ্যসূচীৰ জৰিয়তে চোৰাং চিকাৰীসকলকো কঠোৰ সকিয়নি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে আশা কৰা হৈছে ইয়াৰ লগে লগে যে অস্তিত্বৰ সংকটত ভোগা এশিঙীয়া গড়ৰ সুৰক্ষা আৰু অধিক সুনিশ্চিত হৈ উঠিব দ্য প্ৰাইম শ্ব'ৰ পৰৱৰ্তী অংশত আছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ ইছ্যু তাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক বিৰতি পহিলা অক্টোবৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব নৱম শ্ৰেণীৰ পাঠদান হয় আজিৰ দিনটোৰ আন এক গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 1 অক্টোবৰৰ পৰা ৰাজ্যত আৰম্ভ কৰা হ'ব নৱম শ্ৰেণীৰ পাঠদান ইতিমধ্যে আমি জানো যে চলিত সপ্তাহৰ পৰা দশমমান শ্ৰেণীৰ পাঠদান আৰম্ভ কৰা হৈছে আৰু পৰ্যায়ক্ৰমে এনেদৰে প্ৰতিটো শ্ৰেণীৰে পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ব বুলি উল্লেখ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়া কথা হৈছে যে 1 অক্টোবৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব নৱম শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষ সমান্তৰালকৈ স্নাতক দ্বিতীয় বৰ্ষৰো পাঠদান আজি এই মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু ইফালে আন এক গুৰুত্বপূৰ্ণ খবৰ যে একত্ৰীকৰণ প্ৰক্ৰিয়াৰ বাবে অহা শিক্ষাবৰ্ষৰ পৰা 3000 চৰকাৰী বিদ্যালয় বন্ধ কৰাৰো ইংগিত প্ৰদান কৰিছে শিক্ষামন্ত্ৰীগৰাকীয়ে আমি আগবঢ়াই লৈছোঁ এক স্পেচিয়েল ৰিপৰ্ট এই সন্দৰ্ভত ৰাজ্যত স্বাভাৱিক জীৱন যাত্ৰাৰ তৎপৰতা মুখ্যমন্ত্ৰীৰ 1 অক্টোবৰৰ পৰা আৰম্ভ হ'ব নৱম শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব একাদশ আৰু স্নাতক দ্বিতীয় বৰ্ষৰ পাঠদান
ঘোষণা করিলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। 1 অক্টোবর কাজিরঙাক আমি একদম স্বাভাবিক করে দিম, আর 1 অক্টোবর ক্লাস 9 হায়ার সেকেন্ডারি ফার্স্ট ইয়ার আর ডিগ্রি সেকেন্ড ইয়ারও আমি খুলে দিব। রাজ্যের অন্য প্রান্ত তো পুরা মুক্তি হব, কিন্তু অন্য প্রান্ত অলপ অলপ কবাত কবাত বাধা থাকিব। ইফালে রাজ্যত 2022 চনের পৰা নতুন শিক্ষানীতি কার্যকরী করার পদক্ষেপ লৈ শিক্ষামন্ত্রী ডক্টর রনুজ পেগুয়ে ঘোষণা করিলে আন এক বৃহৎ সিদ্ধান্ত। নতুন শিক্ষানীতির তার প্রয়োগ পর্যায়ক্রমে আরম্ভ হয়ে গেছে ইতিমধ্যে, কোভিড পরিস্থিতির কারণে হয়তো কিছু লেহেমিয়া হব, কিন্তু নতুন শিক্ষানীতির তার বহুকিটা দিক আছে, সেখানে আমি আরম্ভ করিয়ে দিছো। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার অধ্যক্ষত গঠিত হবলগিয়া নতুন শিক্ষানীতি আয়োগের পরামর্শ লৈ অক্টোবরের অধিক খরতকিয়াক কাম কাজ আরম্ভ করার লক্ষ্য শিক্ষামন্ত্রী রনুজ পেগুর। আমি ইতিমধ্যে এখন রাজ্যিক শিক্ষা আয়োগ গঠন করেছো, অক্টোবর মাহর প্রথম সপ্তাহ নহলে দ্বিতীয় সপ্তাহের আগভাগত আমার প্রথমখন শিক্ষা আয়োগের সভা হব, আর সেই আয়োগের যে দিক নির্দেশনা দিব, দিক নির্দেশনা মতে আমি আগবাড়ি। বুধবারে লোকনির্মাণ বিভাগের প্রশিক্ষণ কেন্দ্রত রাষ্ট্রীয় আর রাজ্যিক বঁটা পয় শিক্ষকক সম্বর্ধনা অনুষ্ঠান অনুষ্ঠিত হয়, যত উপস্থিত থাকে কেন্দ্রীয় রাজ্যিক শিক্ষামন্ত্রী রাজকুমার রঞ্জন সিং। ষষ্ঠ শ্রেণীর পৰা ভোকেশনেল শিক্ষাক বাধ্যতামূলক করার ইঙ্গিত প্রদান করে কেন্দ্রীয় মন্ত্রীগুলো সুকাফাকে ধরে অসম প্রতিষ্ঠা করাত আগভাগ লওয়া বিশেষ ব্যক্তির তথ্য সম্বল পাঠ্যক্রমত অন্তর্ভুক্ত করার পরামর্শ আগবায়। Being a northeastern easterner, I was again asked to look after the whole 8 states, right from the primary level up to higher level education, to look after by me. Polen Bhattacharya report, News 18, Ahom Northeast. আর এটি গুরুত্বপূর্ণ খবর ইতিমধ্যে আমি প্রতিবেদন যোগে আপনাদের জানাইছো, আর এই বিষয়ে আমি আলোচনা করবল আমার স্টুডিওলে আমন্ত্রণ জানাই আনিছো দুগারক ব্যক্তিক, আমি পরিচয় করে দিব বিচার। আমার সুত্রে আছে শিশু রোগ বিশেষজ্ঞ ডাক্তার জরুমণি কটকী ডাঙরিয়া, আপনার স্বাগতম। লগতে আমার সুত্রে আছে মহানগরীর আর্য বিদ্যাপীঠ উচ্চতর মাধ্যমিক আর বহুমুখী বিদ্যালয়ের অধ্যক্ষ শামসুদ্দিন আহমেদ ডাঙরিয়া, আপনার স্বাগতম জানাইছো। মই আহমেদ ডাঙরিয়া আপনার পর আরম্ভ করব বিচার। 1 অক্টোবর মাজত মাত্র কেইটামান দিন বাকি আছে, ইতিমধ্যে আমি জানো যে দশমমান শ্রেণীর পাঠদান প্রক্রিয়া আরম্ভ করা হয়েছে। স্বাভাবিকতে দুটা বছর ঘরতেই অনলাইনের মাধ্যমে ছাত্র ছাত্রীসকলে শিক্ষা গ্রহণ করে আছে। এতিয়া কথা হল নবমান শ্রেণীরও পাঠদান প্রক্রিয়া মুক্তি করা হব 1 অক্টোবরের, গতি এই ক্ষেত্রে কেনেদরে সাজু হয়েছে আপনার? যাইতে মই আমার এই প্রচার মাধ্যম নিউজ 18-এর কর্মকর্তা তথা বিষয়ববীয়সকলক মই আন্তরিক ধন্যবাদ জানাইছো। ধন্যবাদ আজি এই স্টুডিওলৈ মোক আমন্ত্রণ করে আনি শিক্ষার বিষয়ত আজি আলোচনা করার কারণে, এই সুযোগ দিয়ার কারণে পুনর্বার মই ধন্যবাদ জানাইছো আপনালোকক। এতিয়া আমার যোৱা 6 সেপ্টেম্বরের দ্বাদশমান শ্রেণীর পাঠদান প্রক্রিয়া আরম্ভ করেছে, আর যোৱা 20 সেপ্টেম্বরের দশমান শ্রেণীর পাঠদান প্রক্রিয়া আরম্ভ করেছে। এই সেগতে মই অসম সরকারের শিক্ষা বিভাগের সন্মানীয় শিক্ষামন্ত্রী তথা অন্যান্য বিষয়ববীয়সকল ধন্যবাদ জানাইছো। সচকে আজি প্রায় 5 ছমাহ বিরতির মূরত ছাত্র ছাত্রীসকলের শিক্ষাদান প্রক্রিয়া আরম্ভ করার কারণে বহুত বহুত ধন্যবাদ জানাইছো আমার শিক্ষা বিভাগের শিক্ষামন্ত্রী তথা বিষয়ববীয়সকল। আজি এই কোভিড-19 অতিমারিয়ে আমার অসম তথা ভারতবর্ষ তথা সমগ্র বিশ্ব বিভিন্ন দিকত ক্ষতি সাধন করেছে, শিক্ষা ক্ষেত্র বিশেষ আমার এটা অর্থনৈতিক সামাজিক বা অন্যান্য দিকত যাই নহক অপূরণীয় ক্ষতি হয়েছে, আর বিশেষ আমার শিক্ষার ক্ষেত্র ছাত্র ছাত্রীসকলের অপূরণীয় ক্ষতি সাধন হয়েছে। এই ক্ষতি অদূর ভবিষ্যতের আমি অসমবাসীর শিক্ষার লগত জড়িত আমার শিক্ষাগুরুসকলে
গভীরভাবে লৈ শিক্ষাগুরুসকলে ছাত্র ছাত্রীসকলৰ ভৱিষ্যৎ জীৱনৰ কথা চিন্তা কৰি আমি টেক স্বীকাৰ কৰি ছাত্র ছাত্রীসকলক যাতে এই অপূরণীয় ক্ষতি আমি যাতে পূরণ কৰিব পাৰি ছাত্র ছাত্রীসকলক প্রাপ্যখিনি যাতে আমি দিব পাৰি তাৰ কাৰণে শিক্ষাগুরুসকলে যৎপরণাচি চেষ্টা কৰিব লাগে। আৰু এই ক্ষেত্ৰত নিশ্চয় যেতিয়া আমাৰ শিক্ষা বিভাগে বিদ্যালয় দশমমান আৰু দ্বাদশমান শ্ৰেণীৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিছে আমাৰ সন্মানীয় শিক্ষাগুৰুসকলেও অতি আন্তৰিকতাৰে পাঠদান প্ৰক্ৰিয়াত লাগিছে আৰু বিশেষকৈ এই ক'ভিডৰ পৰিস্থিতিত ছাত্ৰ ছাত্ৰীসকলে অপূৰণীয় ক্ষতি হৈছে হয় আৰু এই সংক্ৰান্তত আমি শিক্ষাগুৰুসকলে অনলাইন মাধ্যমৰ জৰিয়তে যদিও ছাত্ৰ ছাত্ৰীসকলক পাঠদান দিয়াৰ কাৰণে চেষ্টা কৰিছোঁ কিন্তু সঁচা অৰ্থত ছাত্ৰ ছাত্ৰীসকলে এই অনলাইনৰ জৰিয়তে বৰ বিশেষ লাভান্বিত হ'ব পৰা নাই নিশ্চয়। আৰু এই ক্ষেত্ৰত বিশেষকৈ চৰকাৰী বিদ্যালয় শিক্ষানুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলৰ অনলাইন প্ৰক্ৰিয়াত যেতিয়া আমাৰ শিক্ষাগুৰুসকলে পাঠদান দিয়ে আচলতে মই এতিয়া অধ্যক্ষ হিচাপে আমাৰ বিদ্যালয়ৰ শিক্ষাগুৰুসকলক মই নিৰ্দেশনা দিছোঁ যে আপোনালোকে আমাৰ বিদ্যালয়ৰ যিখন ৰুটিন আছে ডেইলি ৰুটিন সেই ৰুটিন মতে আপোনালোকে অনলাইনৰ জৰিয়তে পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে পাঠদান প্ৰক্ৰিয়া চলাই নিব লাগে কিন্তু এই বিষয়ত এটা ডাঙৰ সমস্যা হৈছে যে যেতিয়া আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলে অনলাইনৰ জৰিয়তে পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰে যেতিয়া সেই মোবাইল ফোন তেওঁলোকৰ অভিভাৱকসকলৰ হাতত থাকি যায় কাৰণ দিনৰ সময়ত সাধাৰণতে চৰকাৰী বিদ্যালয় শিক্ষানুষ্ঠানত সাধাৰণতে আমাৰ আপোনালোকে জানেই দুখীয়া শ্ৰেণীৰ তেনেস্থলত যেনে আপুনি কোৱাৰ দেখিয়াকৈ প্ৰকৃত অৰ্থত উপকৃত হ'ব পৰা নাই। এতিয়া আপুনি জনাইছে যে আদৰণি জনাইছে মুখ্যমন্ত্ৰীগৰাকীৰ এই সিদ্ধান্তক বা এই ঘোষণাক, এতিয়া আপোনালোক কেনেদৰে সাজু হৈছে? যিহেতু কোৱা হৈছে যে শিক্ষক শিক্ষয়িত্ৰীসকলে দুটাকৈ ভেকচিন ল'বই লাগিব বা কোভিড প্ৰটকল মাস্ক পৰিধান কৰাটো চেনিটাইজ কৰাটো এইখিনি বাধ্যতামূলক কৰা হ'ব, গতিকে এই সতৰ্কতামূলক ব্যৱস্থাখিনি কেনেদৰে চাব আপোনালোকে? নিশ্চয় আমি সম্পূৰ্ণ প্ৰস্তুতি লৈছোঁ। ইতিমধ্যে যোৱা 6 ছেপ্টেম্বৰৰ আগে আগে আমি বিদ্যালয়ৰ আমাৰ স্বাস্থ্যজনিত যিবিলাক পৰামৰ্শ আগবঢ়াইছে সেই পৰামৰ্শমতে আমি বিদ্যালয়ৰ চেনিটাইজ প্ৰক্ৰিয়া আমি ধুনীয়াকৈ কৰাইছোঁ আৰু যোৱা 20 ছেপ্টেম্বৰৰ আগে আগে আমি পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰাৰ আগে আগে চেনিটাইজ প্ৰক্ৰিয়া আমি ধুনীয়াকৈ কৰিছোঁ আৰু ক'ভিডৰ নীতি নিৰ্দেশনা যিমান যিবিলাক আছে আমি ঠিকমতে পালন কৰি আছোঁ বিদ্যালয় শিক্ষানুষ্ঠানত। ছাত্ৰ ছাত্ৰীসকলক আমি নিৰ্দেশনা দিছোঁ যে তোমালোকে কোনোপধ্যেই যাতে কোনো ধৰণৰ আমাৰ ক'ভিডৰ যিবিলাক নীতি নিৰ্দেশনা চেনিটাইজ কৰিছোঁ, ইফালে মাস্ক পিন্ধিব লাগে, মাস্ক ব্যৱহাৰ কৰিব লাগে, বিদ্যালয় চেনিটাইজৰ সময়ে সময়ে চেনিটাইজ ব্যৱহাৰ কৰিব লাগে তাৰো সুব্যৱস্থা কৰি দিছোঁ আৰু ধুনীয়াকৈ ছাত্ৰ ছাত্ৰীসকলে আমাৰ বিদ্যালয় শিক্ষানুষ্ঠান আহি আছে আৰু পাঠদান প্ৰক্ৰিয়া অতি সুন্দৰভাৱে চলি আছে আৰু আমাৰ শিক্ষাগুৰুসকলেও মনে প্ৰাণে অতি আন্তৰিকতাৰে পাঠদান প্ৰক্ৰিয়া নিশ্চয় মই আহিম আপোনাৰ কাষলৈ আহিম। মই ডক্টৰ যদুমণি কটকী ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছোঁ। এগৰাকী চিকিৎসকৰ দৃষ্টিকোণৰ পৰা আজি যি এই ঘোষণা কৰা হ'ল, গতিকে তেনেস্থলত আপোনাৰ দৃষ্টিকোণৰ পৰা কিমান সুৰক্ষিত হ'ব ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ অহাৰ ক্ষেত্ৰত? কিয়নো থাৰ্ড ৱেভৰ কথা আছে, থাৰ্ড ৱেভৰ চৰ্চা বিশ্বজুৰি চলিয়ে আছে। অক্টোবৰ নৱেম্বৰ মাহত থাৰ্ড ৱেভৰ এটা ঢৌ অহাৰ সম্ভাৱনাৰ কথাও বিশেষজ্ঞসকলে কৈ আহিছে। তেনেস্থলত কিমান সুৰক্ষিত হ'ব ছাত্ৰ ছাত্ৰীসকল? আপুনি সঠিকভাৱে কৈছে, কিন্তু ময়ো এই সিদ্ধান্তটোক আদৰণীয়ে জনাইছোঁ। কিয়, এইটো এটা বিদ্যায়তনিক বা শিক্ষায়তনিক দিশত আমাৰ শিক্ষাৰ্থীসকল বহুত পিছপৰি গৈছে, অৰ্থনৈতিক, সামাজিক, বাণিজ্যিক সব দিশতে পিছপৰি আছে। গতিকে শিক্ষাৰ্থীসকল ভৱিষ্যতৰ নাগৰিক আৰু ভৱিষ্যতৰ নাগৰিকে আমাৰ দেশৰ ধৰণি বুলি ক'ব পাৰি। গতিকে স্কুলৰ আৰু দেখা গৈছে যে অনলাইন শিক্ষা পদ্ধতিৰ জৰিয়তে শিক্ষাবৰ্ষৰ বিশেষ উন্নতি সাধন হোৱা নাই বা জ্ঞান অৰ্জনৰ ক্ষেত্ৰতো বিশেষ উন্নতি সাধন হোৱা নাই। গতিকে স্কুল খুলি দিয়াৰ ক্ষেত্ৰত কিন্তু আমি কেইটামান বিশেষ সাৱধানতা ল'ব লাগিব। যিহেতু 18 বছৰ তলৰ
এইসকল শিক্ষার্থী তেওঁলোকৰ ভেকচিনৰ ব্যৱস্থা চৰকাৰীভাৱে এতিয়াও হোৱা নাই গতিকে তেওঁলোকক সুৰক্ষিত ৰখাৰ ক্ষেত্ৰত আমাৰ বিশেষ কিছুমান নীতি নিৰ্দেশনা আমি ফলো কৰিব লাগিব আৰু আমি নিজে অভিভাৱক হওক বা শিক্ষাৰ স্কুলসকল স্কুলৰ কৰ্তৃপক্ষ হওক বা আমি চৰকাৰীভাৱে থকা স্বাস্থ্য বিভাগৰ বা আৰু আমাৰ শিক্ষা বিভাগৰ বিষয়ববীয়াসকলে সেই বহুত কিছুমান দিশৰ ওপৰত সতৰ্ক দৃষ্টি ৰাখিব লাগিব উদাহৰণস্বৰূপে আমি চাম যাতে স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীৰ পৰা আৰম্ভ কৰি সহযোগী যিসকল কৰ্মচাৰী আছে চকীদাৰ পিয়ন আছে এই গোটেইখিনি যিহেতু এডাল্ট তেওঁলোকে যাতে দুটা ভেকচিনেৰে ভেকচিনেটেড হৈ থাকক সেইটো এক নম্বৰ এটা প্ৰয়োজনীয়তা আৰু তেওঁলোকে লগতে অভিভাৱকসকল য'ৰ পৰা তেওঁলোক আহিছে অভিভাৱকসকলেও যদি ইতিমধ্যে ভেকচিন লোৱা নাই তেওঁলোকে ভেকচিন লওক যোনে লোৱা নাই তেওঁলোকে লওক আৰু যোনে এটা লৈছে তেওঁলোকে দ্বিতীয়টো পালিও লওক লৈ পেলাই তেওঁলোকে নিজে সুৰক্ষিত থাকক আৰু তৃতীয়টো কথা তেওঁলোকৰ যিহেতু যাতায়াতৰ কথা আছে দূৰ দূৰণিৰ পৰা আহিব গতিকে তেওঁলোকে যদি স্কুলৰ বাছ আছে বাছৰ ড্ৰাইভাৰ কণ্ডাক্টৰো ভেকচিনেটেড হৈ থাকিব লাগে আৰু তেওঁলোকে যাতে স্কুলৰ বাছত আহোঁতেও তেওঁলোকে যাতে দুই গজৰ ডিষ্টেঞ্চত আহিব পাৰে গতিকে সেই ক্ষেত্ৰত গোটেই ক্লাছৰ গোটেইকেইটা ছেকশ্যন খুলি নিদি পৰ্যায়ক্ৰমে যদি ছেকশ্যনকেইটা খোলে আৰু বহাৰ ক্ষেত্ৰত যদি এখন এখন বেঞ্চত দুজনকৈ বহিবলৈ দিয়ে দুই গজৰ দূৰত্ব ৰাখে তেতিয়া আৰম্ভণি অৱস্থাত মই ভাবোঁ সংক্ৰমণৰ পৰা ৰক্ষা কৰাৰ ক্ষেত্ৰত এটা ডাঙৰ পদক্ষেপ হ'ব আৰু চেনিটেশ্যনৰ যিটো কথা কৈছে চেনিটেশ্যনটো ক্লিনলিনেছটোতো কৰিব লাগিব চেনিটাইজ কৰি ৰাখিব লাগিব স্কুলৰ ক্লাছৰুম স্কুলৰ চৌপাশ আৰু তাত আমাৰ চেনিটাইজাৰ ব্যৱস্থা ৰাখিব লাগে আৰু মাস্ক সকলোৱে পৰিধান কৰিব লাগিব সেইটো এটা কম্পালচৰি নীতি নিৰ্দেশনা থাকিব আৰু তাৰ উপৰিও যিখিনি শিক্ষাৰ্থীৰ যদি কিবা জ্বৰ চৰ্দি কাঁহ হৈছে তেওঁলোকক পৰাপক্ষত স্কুললৈ আহিবলৈ দিব নালাগে আৰু অভিভাৱকো এই ক্ষেত্ৰত সতৰ্ক হ'ব লাগিব আৰু যদি বেছিকৈ হৈছে তেনেহ'লে ওচৰত যিহেতু আমাৰ টেষ্টিং চেণ্টাৰবোৰ এতিয়াও চলি আছে গতিকে টেষ্টটো কৰাই ল'ব লাগে যে তেওঁলোকৰ এটলিষ্ট ক'ভিড হোৱা নাই আৰু যদি ক'ভিড হয় ক'ভিডৰ যিখিনি ধৰা পৰাৰ পিছৰ নীতি নিৰ্দেশনা সেইখিনি সঠিকভাৱে যদি পালন কৰে তেতিয়া মই ভাবোঁ যিহেতু আমাৰ চৰকাৰীভাৱে গম পোৱা হৈছে আমাৰ দেশত বা আমাৰ প্ৰদেশত বা আমাৰ এতিয়া জিলাখনতো যথেষ্ট কমি আহিছে 100ৰ তলতে আছে বৰ্তমান সংক্ৰমণ আমাৰ বিশেষ কামৰূপ মেট্ৰ'ৰ কথা কৈছোঁ আৰু ভেকচিনেশ্যনৰ ক্ষেত্ৰত আমাৰ ফাৰ্ষ্ট ড'জত আমি এতিয়া প্ৰায় 106-110 এনেকুৱা কাভাৰেজ পাৰ্চেণ্টেজ হৈছে ছেকেণ্ড ড'জতো আমি যথেষ্ট প্ৰায় 50ৰ ওচৰ পাঁজৰ পাইছোঁগৈ কাভাৰেজৰ ক্ষেত্ৰত গতিকে আমি বোধ কৰোঁ অক্টোবৰ মাহৰ ভিতৰতে আমি যিমান পাৰোঁ যদি ভেকচিনেট কৰাই দিওঁ সংক্ৰমণৰ হাৰ কমি আছে হস্পিটেলত ভৰ্তিৰ হাৰ কমিছে এক্টিভ কেছৰ সংখ্যা কমিছে কিন্তু আমাৰ আৰোগ্যৰ হাৰটো যথেষ্ট পৰিমাণে বাঢ়ি আছে এইখিনি আমাৰ সংক্ৰমণৰ ক্ষেত্ৰত বা ক'ভিডৰ ক্ষেত্ৰত ভাল খবৰ গতিকে মই ভাবিছোঁ স্কুল খুলি এটা আৰম্ভণি পদক্ষেপ কৰাত চৰকাৰৰ ক্ষেত্ৰত এই পদক্ষেপত মই আদৰণি জনাওঁ নিশ্চয় এক আদৰণীয় পদক্ষেপ কিয়নো শিক্ষা ক্ষেত্ৰত বহুখিনি পিছ পৰি ৰৈছে ছাত্ৰ ছাত্ৰীসকল বিদ্যালয়লৈ অহাটো এক প্ৰকাৰ এতিয়া বাঞ্ছনীয় হৈ উঠিছে আৰু সেই দিশটোৰ প্ৰতি বৰ্তমানৰ সংক্ৰমণৰ দিশটোৰ প্ৰতি চালি জাৰি চাই মুখ্যমন্ত্ৰীগৰাকী আজি এই কথা ঘোষণা কৰিছে কিন্তু সাৱধান আমি আটাই হ'ব লাগিব আৰু বহুখিনি কথা পাতিম আপোনালোকৰ সৈতে কিন্তু তাৰ পূৰ্বে দ্য প্ৰাইমছত লৈছোঁ আন এটি বিৰতিৰ পিছত পুনৰ স্বাগতম আপুনি চাই আছে দ্য প্ৰাইম শ্ব আৰু দ্য প্ৰাইম শ্বত আজি আমি কথা পাতি আছোঁ যিহেতু 1 অক্টোবৰৰ পৰা নৱম মান শ্ৰেণীৰ পাঠদান আৰম্ভ হ'ব লগতে একাদশ আৰু স্নাতক দ্বিতীয় বৰ্ষৰো পাঠদান আৰম্ভ কৰা হ'ব ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মই শামছুদ্দিন আহমেদ ডাঙৰীয়া আপোনাৰ কাষলৈ আহিছিলোঁ বিৰতিলৈ যোৱাৰ পূৰ্বে ইতিমধ্যেই ডঃ যদুমণি কটকী ডাঙৰীয়াই কৈছে যে স্কুল বাছত অহা যোৱা কৰিব কিন্তু প্ৰশ্ন হ'ল যে চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহত স্কুল বাছৰ তেনেকুৱা কোনো ব্যৱস্থা নাই গতিকে তেনেস্থলত আৰু অধিক কিবা প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে নেকি ছাত্ৰ ছাত্ৰীসকল বা অভিভাৱকসকলৰ প্ৰতি আপোনালোকৰ কি আহ্বান থাকিব এতিয়া চাওক আপোনালোকে জানিছে আৰু আমাৰ কাৰণে এইটো এটা বহুত ভাল খবৰ যে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া তথা অসম চৰকাৰৰ ফালৰ পৰা নৱম মান আৰু একাদশ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ পাঠদান প্ৰক্ৰিয়া 1 অক্টোবৰৰ পৰা আৰম্ভ কৰিব এই খবৰটো সঁচাকৈ আমি যথেষ্ট আনন্দিত সঁচাকৈ বহুত ভাল লাগিছে মই আশা কৰিছোঁ আজি এই মঞ্চৰ জৰিয়তে আহ্বান জনাইছোঁ অনুৰোধ ৰাখিছোঁ যাতে অনাগত দিনবোৰত অতি সোনকালে খুব কম সময়ৰ ভিতৰতে বাকী শ্ৰেণীকক্ষৰ পাঠদান প্ৰক্ৰিয়াও আৰম্ভ কৰিব লাগে আপোনালোকে জানিছে যে ইতিমধ্যে
द्वश श्रेणी और दशम श्रेणी छात्र छात्री पाठदान प्रक्रिया आरम्भ कर जदिव आरम्भ कर द्वश श्रेणी छात्र छात्री कि अठर बस हुआ ना आल्टिमेटलि द्वश मान श्रेणी छात्र छात्री भैक्सीनेशन करा ना भैक्सीन नकर फलतो आमार विद्यालय शिक्षानुष्ठान शिक्षा विभाग इतिम्ये डाटा संग्रह करणर मानने बेहद खबर दुखर खबर आम मजलै अहा ना यू सचाक बहुत भल बहुत भल लगे आम जथेष आनंदित गए आशा राखी अति सोकाले खूब कम समय भरते अन्न्य श्रेणी अर्थात प्रथम मान श्रेणी पर द्वश मान श्रेणी पाठदान प्रक्रिया सम्पूर्ण आनुष्ठानिक आरम्भ लगे और ये और एक कथा मैं कब विचार अपना जानी से छात्र छात्री मोबाइल जरिए जी अनलाइन शिक्षादान व्यवस्था कर छात्र छात्री इतना सचा अर्थ कब मोबाइल मोबाइल एट बेमार परिणत हो छात्र छात्री मोबाइल एडिक्टेड हो गए छात्र छात्री जो अनलाइन जो छात्र छात्री पाठदान प्रक्रिया अंशग्रहण कर सचा अर्थ छात्र छात्री अनलाइन पाठदान प्रक्रिया बड़ विशेष मनोज दिया ना छात्र छात्री मोबाइल एडिक्शन बातरी सम्प्रचार कर शिवसगर एक भयानक कांड संघटित अनलाइन गेमिंग नाम मातृ एकाउंट उन्नीस लाख टका सरकाय निसे सन्तान नाबालक एने घटनाओ मोबाइल एडिक्शन संघटित सर्थ मोबाइल मोबाइल एक बेमार परिणत से छात्र छात्री अपने भाव अपना चिंता करक समय छात्र छात्री आम विद्यालय शिक्षानुष्ठान मोबाइल मोबाइल आम प्रहिबिटेड करो पर्य छात्र छात्री मोबाइल व्यवहार करे आम अभिभावक छात्र छात्री एक मिनिटर कारण मोबाइल दिया ना और सही मोबाइल छात्र छात्री इतना सम्पूर्णरूपे आम अभिभावक मुक्त भावे आम एरी दी सीतक जार फल छात्र छात्री भीषण क्षति छात्र छात्री गति के आम सरकार आम मैं एजन विद्यालय अध्यक्ष हिसाब से आम शिक्षा विभाग सरकारक आम विनम्र भावे अनुरोध राखी छात्र छात्री जी भविष्य जीवन अति सोकाले छात्र छात्री भविष्य जीवन रक्षार्थे आम जाते छात्र छात्री भविष्य जी आज एट भविष्य देशों सु नागरिक छात्र छात्री जाते मोबाइल पर जाते इतक आम विरत पारि आम अफलाइन जरिए छात्र छात्री शिक्षादान व्यवस्था पारि सही व्यवस्था अति सोकाले लगे निश्चय मैं कटकी डांगरी आपना पुनर्बार इतिम्य आम सकते जानूँ जो ऊर बस अनुर्धर छात्र छात्री किशोर किशोरी एवं भैक्सीन ला ना भैक्सीन व्यवस्था अहर ना गए तेने स्थल जदि विद्यालय मुक्ति पाठदान पर्यक्रमे श्रेणी मुक्ति सवधानता अधिक मानि लगे आम कैसे थार्ड वेभर कथा आज गति के स्थल स्वास्थ्य छात्र छात्री स्वास्थ्य क्षेत्र केवस्था ग्रहण करनमूलिया क्या साधारण जेनेरल मेडिशिन क्या व्यवस्था जाए निकी सरकार आसलते एक्चुअली एक गोटेखी क्लास गोटे स्कूल माध्यमिकों पर आरम्भ कर उच्चतर माध्यमिक लोअर प्राइमरी एम गोटेखी खुली दिले सिचुएशन हम पारे जी थार्ड वेभर आगजाननी जी चलि कारण तेतिया मुकलिके स्कूल खुलिब मुकलिके मानुर मजत मिक्सअप आरम्भ हम लरा छोवाली और एडाल सकलोए और जीतु गोटेखिनिरे भैक्सीनेशन ना गए ओभार क्राउडिंग सम्भावना आछे सोशियल डिस्टेंसिंग कथा नाथकिब और इनफेक्शन स्प्रेडर कारण सुलभ माध्यम सृष्टि हम पारे गति के मैं भाई स्टेगार्ड मेनर जो स्कूल क्लास बिलाक खुले सीट आम सुरक्षित सुरक्षार क्षेत्र और संक्रमण क्षेत्र उचित पदक्षेप मैं भाँ ते नक गोटेखी खुली दिए तैयार क्राउडिंग हम क्राउडिंग हम संक्रमण हार बढ़ जीतु भैक्सीनेशन ना असुरक्षित जदि सरकार अक्टोबर नवेम्बर एट भैक्सीन कथा इमार्जेन्सि अथराइजेशन से भैक्सीन अहार सम्भावना आज गति के टिल डेट टाइम इतना स्टेगार्ड मान शिथिलता तो आम नाराखी अलग सजागतार मजेदे क्लास खोलार क्षेत्र मैं पोषकता जाते आम हठात हुआ संक्रमण निजे आम समाज लरा छोलीक सुरक्षा दी राख जीत भैक्सीन ना और आपुनी जी कैसे तेनेक संक्रमण ना रोग ना कोरण प्रतिषेधक दियार प्रयोजनता ना भैक्सीन बाहर कोडर क्षेत्र कोडर सिमटम देखा पाले टेस्ट लगे टेस्ट कर पजिटिव है डाक्टर परामर्श लस्पिटल भर्ती करोम आइसोलेन करे लगे
আৰু যদি কোভিড নহয় তেতিয়াহলে চিকিৎসাৰ কথা আছে, ঔষধ পাতি দিয়াৰ কথা আছে। আৰু আমি সেইটোৰ ক্ষেত্ৰত আমি এটা অলৰেডি এছ অ' পি আছেই, আমাৰ চৰকাৰী সকলোবিলাক চিকিৎসালয়ত আছে, টেষ্টিং আছে, ভেকচিনেশ্যন আছে, এতিয়া বিশালভাৱে এটা আয়োজনৰ মাজেদি চলি আছে। গতিকে সেইটো ক্ষেত্ৰত আমি বিশেষ চিন্তা কৰিব লগা নাই, কিন্তু আমি হঠাতে খুলি দিয়া নুখুলি ষ্টেগাৰ্ড মেনাৰ লাহে ধীৰে খোলাৰহে মই পোষকতা কওঁ। অভিভাৱকসকলৰ প্ৰতি আপোনাৰ পুনৰ আহ্বান কি থাকিব, যিহেতু ইমিউনিটিৰ কথা আছে ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ সন্তানটিৰ ক্ষেত্ৰত? এতিয়া ইমিউনিটিৰ ক্ষেত্ৰত দেখা যায় যে আমি এটা হয়তো হাৰ্ড ইমিউনিটি এটেইন কৰি পেলাইছোঁ। দিল্লী বা দিল্লীত এটা 70-80% হাৰ্ড ইমিউনিটি ICMR টেষ্টিঙৰ যোগেদি প্ৰমাণ হৈছে। গতিকে আমাৰো এতিয়া ছেৰো ছাৰ্ভে কৰিছে, ছেৰো ছাৰ্ভে প্ৰথমতে হেল্থ ৱৰ্কাৰ কৰিছিলে, এতিয়া হয়তো অলপ বহল প্ৰসাৰত হ'ব। গতিকে আমিও হয়তো 50-60% যিহেতু আমাৰ ডাবল ভেকচিনেশ্যন হৈছে, অন্ততঃ এটা ছিংগুল ড'জ ভেকচিনেশ্যন হৈ গৈছে, গতিকে আমিও হয়তো এটা কিছু পৰিমাণে নিজকে ইমিউন কৰিব পাৰিছোঁ সমাজখনৰ বিশাল পৰিমাণৰ জনসাধাৰণ। গতিকে আমি ভাবিম যে আমি এতিয়া যিটো ইনফেকশ্যন কণ্ট্ৰলৰ যিটো মেজাৰ, সেইখিনি আমি খুব গভীৰভাৱে অধ্যয়ন কৰি পালন কৰিব লাগে। আৰু যদি চৰ্দি জ্বৰ কাহ টাহ হয় যি যাৰ সংক্ৰমণ কোভিডৰ লগত মিলে, ইমিডিয়েট টেষ্টিং কৰিব লাগে। আৰু আমাৰ এই যিটো এৱেৰনেছ সজাগতাটো আমি ব্যাপকভাৱে প্ৰচাৰ কৰিব লাগে। আৰু য'ত য'ত ভেকচিন হোৱা নাই যিবিলাক জেগাত, আৰু যিবিলাক মূল ভূমিক ভূখণ্ডতো ভেকচিন হৈছে, কিন্তু পাহাৰ বা অশিক্ষিত জেগা বা ইণ্টেৰিয়ৰ এৰিয়া, গাঁও এৰিয়া, সেইবিলাক জেগাত বা শ্লাম এৰিয়া, এইবোৰ জেগাত যাতে আমি ভেকচিনৰ প্ৰসাৰটো বঢ়াই দি পেলাই CVC কেম্প পাতি যাতে ভেকচিন দি পেলাই আমি অক্টোবৰ মাহৰ ভিতৰতে 80% লেভেলত যদি গুচি যাব পাৰোঁ ভেকচিন কাভাৰেজ, তেতিয়াহ'লে অসমখন সুৰক্ষিত হোৱাৰ আশা বৰ উজ্জ্বল হৈ পৰে। হয় হয়, আপুনি কওক। লগতে আপোনাৰ পৰা জানিব বিচাৰিম, অভিভাৱকসকলৰ সৈতেও নিশ্চয় আপোনালোকৰ মত বিনিময় হৈ থাকে, গতিকে তেনেস্থলত অভিভাৱকসকল কিমান আগ্ৰহী সন্তানক বিদ্যালয়লৈ পঠিওৱাৰ ক্ষেত্ৰত? অভিভাৱকসকলে এতিয়া বৰ্তমান আমাৰ বিদ্যালয় শিক্ষানুষ্ঠান অভিভাৱকসকলে কোনো ধৰণৰ বাধা নিষেধ কৰা নাই। অভিভাৱকসকলে ধুনীয়াকৈ আমাৰ বিদ্যালয় শিক্ষানুষ্ঠান ছাত্ৰ ছাত্ৰীসকলক পঠিয়াই আছে। কিন্তু মই এই চেগতে অন্য এটা বিষয় বিশেষকৈ যে 18 বছৰ বয়সৰ তলৰ শিক্ষাৰ্থীসকলক যদিও ভেকচিনেশ্যনৰ ব্যৱস্থা কৰা হোৱা নাই, কিন্তু সেইবুলি আপোনালোকে চাওক যে দৈনন্দিন আমাৰ জীৱন ব্যৱস্থাত সেইবুলি সেই 18 বছৰ তলৰ শিক্ষাৰ্থীসকলে নিজৰ ঘৰখনৰ ভিতৰতে সোমাই থকা নাই। সঁচা অৰ্থত সিহঁতেও বিভিন্ন ধৰণৰ সভা সমিতি বা বিয়া বাৰু, বিভিন্ন ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠান, বিভিন্ন ধৰণৰ বা ওচৰ চবৰ লগৰীয়াসকলক খেল ধেমালি কৰা ধুনীয়াকৈ কৰি আছে, কিন্তু যেই বিদ্যালয় বা শিক্ষানুষ্ঠানলৈ অহাৰ কথা কোৱা হয় তেতিয়া কিন্তু বিদ্যালয় বা শিক্ষানুষ্ঠান মুকলি কৰি দিয়া নাই। গতিকে এই চেগতে আজি মই এই মঞ্চৰ জৰিয়তে আহ্বান কৰিছোঁ, মই মোৰ অভিমত দাঙি ধৰিব বিচাৰিছোঁ, মই ক'ব বিচাৰিছোঁ যে অন্ততঃ কমচে পৰীক্ষামূলক ব্যৱস্থা হিচাপে যে প্ৰথম শ্ৰেণীৰ পৰা একাদশ শ্ৰেণীলৈ আমাৰ বিদ্যালয় পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে। যিহেতু যোৱা 6 ছেপ্টেম্বৰৰ পৰা আৰম্ভ কৰি আজিলৈকে আমাৰ বিদ্যালয় শিক্ষানুষ্ঠান পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰি দিয়াৰ পিছতো মানে কোনো ধৰণৰ বেয়া খবৰ আমাৰ মাজলৈ অহা নাই যে বিদ্যালয়ৰ কোনো ছাত্ৰ বা ছাত্ৰীৰ কোভিড-19 সন্মুখীন হ'ব লগা হোৱা নাই। গতিকে আশা ৰাখিছোঁ যে অতি সোনকালে বিদ্যালয়সমূহ শ্ৰেণীকক্ষৰ পাঠদান প্ৰক্ৰিয়া আৰম্ভ কৰি দিব লাগে। নিশ্চয়কৈ চৰকাৰেও এই ক্ষেত্ৰত আদৰণীয় পদক্ষেপ গ্ৰহণ কৰিছে, আপুনি এটা আহ্বান ৰাখিছে। সমান্তৰালকৈ ডক্টৰ যদুমণি কটকী এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে যে গেডাৰিঙৰ কথা আহিব যদি সকলো শ্ৰেণী একেলগে খুলি দিয়া হয়। আৰু এই ক্ষেত্ৰত নিশ্চয়কৈ চৰকাৰে চালি জাৰি চায়, স্বাস্থ্য বিভাগে সকলো বিষয় চালি জাৰি চাই পৰ্যায়ক্ৰমে বিদ্যালয়সমূহ বা শ্ৰেণীসমূহ খোলাৰ ব্যৱস্থা গ্ৰহণ কৰিব। ধন্যবাদ জ্ঞাপন কৰিছোঁ দুয়োগৰাকীকে, আমাক এইখিনি সময় দিলে, আপোনালোকৰ মতামত দাঙি ধৰিলে। আৰু চৰকাৰে এই ক্ষেত্ৰত এক বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে, আদৰণীয় পদক্ষেপ গ্ৰহণ কৰিছে, কিয়নো শিক্ষাৰ ক্ষেত্ৰত যথেষ্ট পিছ পৰি ৰৈছে ছাত্ৰ ছাত্ৰীসকল। অনলাইনৰ মাধ্যমেৰে যেনেদৰে তেওঁলোকে আগবাঢ়িব লাগিছিল তেনেদৰে আগবাঢ়িব পৰা নাই। এইখিনি কথা আৰ্য বিদ্যাপীঠ উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ অধ্যক্ষগৰাকীয়েও আমাৰ আগত এইখিনি কথা উল্লেখ কৰিছে। গতিকে তেনেস্থলত হয়তো অনাগত সময়ত পৰ্যায়ক্ৰমে প্ৰতিটো শ্ৰেণীয়ে খুলিব চৰকাৰে। ধন্যবাদ জ্ঞাপন কৰিছোঁ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এনেদৰে ঘোষণা কৰিলে যে 1 অক্টোবৰৰ পৰা 3টাকৈ শ্ৰেণীৰ পাঠদান মুকলি কৰা হ'ব, আৰু সেয়া হৈছে নৱম শ্ৰেণী, একাদশ শ্ৰেণী আৰু স্নাতক দ্বিতীয় বৰ্ষ।
আমি বেলেগ খবৰলৈ যাম, অন্যান্য গুৰুত্বপূৰ্ণ ইস্যুলৈ যাম, কিন্তু তাৰ পূৰ্বে লৈছোঁ এটি বাণিজ্যিক বিৰতি।